নমস্কাৰ বন্ধুসকল মই তেলুকৰ ৰাজে মই মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু আমাৰ যিহেতু বহুতো বন্ধু বান্ধৱীৰ যিহেতু নাম আহিছে যি আমাৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড ফৰ্ডৰ যিসকল বন্ধু বান্ধৱীৰ নাম আহিছিল যিহেতু তাত এতিয়া বৰ্তমান স্কিল টেষ্ট আপোনাৰ যিটো ভাইভা টেষ্ট বাকী আছে সেইটোৰ ওপৰত আজি ক'বলৈ গৈ আছোঁ বা আপুনি ভাইভা টেষ্টৰ কাৰণে কি কি কৰিব লাগিব বা কেনেকুৱা ধৰণত আপুনি যাব লাগিব সেইটোৰ ওপৰত আজি ক'বলৈ গৈ আছোঁ ভিডিঅ'ত যদিহে আপুনি আমাৰ চেনেল প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব চাই লওক বন্ধুসকল আমি ভাইভা টেষ্ট দিব যোৱাৰ আগত আমি কি কি জনাটো দৰকাৰ সেইটোৰ ওপৰত আজি ক'ম যিহেতু আমিও অসম পুলিচৰ যি ভাইভা আছিল তাতো ভাইভা দি আহিছোঁ আৰু যিহেতু অলপমান এক্সপিৰিয়েঞ্চ আছে সেইটো এক্সপিৰিয়েঞ্চৰ ওপৰত আপোনালোকক ক'বলৈ গৈ আছোঁ আৰু বন্ধুসকল আপুনি যিদিনাখন আপুনি ভাইভা দিব যাব মেইন কথা আপুনি ডিচিপ্লিন হৈ যাব লাগিব আপুনি আপোনাৰ চুলি দাড়ি এইবিলাক আপোনালোকে ভালকৈ চিম্পলভাৱে কাটি যাব লাগিব আৰু দাড়ি ধুনীয়াকৈ আপোনালোকে কমপ্লিট নাইকিয়া কৰি আপোনালোকৰ চুলিটো অলপমান ভালকৈ চিম্পল হৈ যাব আৰু আপোনাৰ ড্ৰেছ পোছাকৰ লগতো আপোনালোকৰ মেটাৰ কৰিব আপোনালোকে ভালদৰে ড্ৰেছ পিন্ধি যাব ভালকৈ আৰু যিহেতু আপোনালোকক বয়সীয়াল বা আপোনালোকৰ যি অফিচত যেনেকৈ আপোনালোকে চাকৰি কৰিলে যেনেকুৱা ড্ৰেছ পিন্ধে বা আপোনালোকে ক'লা আপোনাৰ লংপেণ্ট বা বগা চাৰ্ট তেনেকুৱা ধৰণত আপোনালোকে ধুনীয়াকৈ পিন্ধি যাব আপুনি যিমানে আপুনি ডিচিপ্লিনত যাব সিমানে আপোনাক ভাল পাব বা আপোনাক ৰেছপঞ্চ পাব আপুনি আৰু যিহেতু বন্ধুসকল আৰু ভাইভা টেষ্ট দিব যোৱাৰ আগত আৰু এটা কথা জানিব লাগিব আপোনালোকে যে আপোনালোকে আপোনাৰ পঢ়া শুনা কিমান বা এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ হাই ছেকেণ্ডেৰী পাছ বা মেট্ৰিক পাছ বা আপোনাক সুধিব যে প্ৰথম আপোনালোকক যোৱাৰ লগে লগে এটা কথা সুধিব যে আপুনি প্ৰথম যেতিয়া আপুনি ভাইভা দিব যাব তেতিয়া আপুনি প্ৰথমতে আপুনি যেতিয়া সোমাব ৰুমটোত তেতিয়া আপোনালোকে তেওঁলোকক বা মে কামিন ছাৰ বা নমস্কাৰ ছাৰ তেনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ তেওঁলোকক ব্যৱহাৰখিনি জনাব লাগিব আৰু কিন্তু ভাইভা দিয়ে যেতিয়া আপোনালোকক লগ পাব যিকেইজনে তাত আপোনালোকৰ ছয় সাতজন আপোনালোকৰ থাকিব বা মাজতে চকী এখন থাকিব তাত আপোনালোকে মেকামিন ছাৰ বুলি কৈয়ে আপুনি ডাইৰেক্ট যায় আপোনালোকে বহিব নালাগিব বা আপুনি মেকামিন ছাৰ বা নমস্কাৰ ছাৰ বুলি কৈ আপুনি ধুনীয়াকৈ থাকিব তাৰপিছত তেওঁলোকে যেতিয়ালৈকে বহিব নিদিব তেতিয়ালৈকে আপুনি নবহিব আৰু বহিব দিলেহে আপোনালোকে বহিব সেইটো আপোনালোকৰ প্লাছ পইণ্ট যদি আপোনালোকে ডাইৰেক্ট সোমাই ডাইৰেক্ট যদি আপোনালোকে চেয়াৰখনত বহি যায় আপোনালোকে ছিনিয়ৰক ৰেছপঞ্চ নকৰাৰ দৰে আপোনালোকৰ হ'ব তাৰ কাৰণে কৈছোঁ আপোনালোকে ধুনীয়াকৈ ছিনচিয়াৰ হৈ আপোনালোকে যাব আৰু আপুনি পঢ়া শুনাৰ ওপৰত আপুনি কোনটো বেছিকৈ আপোনাক কি আপোনাক হয়তো পলিটিক্স আপোনাৰ যি সমাজ বিজ্ঞান বা আপোনালোকৰ ছ'চিয়েল ছায়েন্সৰ বিষয়ে আপোনালোকক সুধিব পাৰে বা আপোনালোকক কাষৰীয়া বা পাহাৰীয়া ৰাজ্যখনৰ পাহাৰীয়া ৰাজ্য তাৰপিছত আপোনালোকৰ পাহাৰীয়া ঠাই এনেকুৱা ধৰণৰ সুধিব পাৰে বা আপোনালোকৰ যুদ্ধ কিমান চনত হৈছিল শৰাইঘাট যুদ্ধ তেনেকুৱা ধৰণৰ আপোনালোকক কুৱেশ্যনসমূহ সুধিব পাৰে চ' আপুনি গোটেইখিনি আপোনালোকক ধুনীয়াকৈ প্ৰিপাৰেশ্যন কৰি যাব মেইন কথাটো হৈছে আপোনালোকৰ ডিচিপ্লিন যদি আপোনালোকৰ ডিচিপ্লিনখিনি আপোনালোকে ভালদৰে কৰি যায় তেতিয়াহ'লে আপোনালোকে ভাল এটা নম্বৰ পাব যিহেতু বন্ধুসকল আৰু এইটো নহয় যে আপোনালোকে ভাইভাত পাঁচ নম্বৰ যিহেতু আছে পাঁচ নম্বৰ আপোনালোকে পাঁচৰ ভিতৰত হয়তো আপোনালোকৰ পাঁচ পালেও আপোনালোকৰ হয়তো চাকৰি নহ'ব পাৰে যিসকল বন্ধু বান্ধৱীয়ে যথেষ্ট নম্বৰ পাই থৈ দিছে যিহেতু এটা বস্তুত দুজনক মাতিছে যিহেতু আপুনি এজনক আপুনি পেলাব লাগিব পেলাব লাগিলে আপোনাৰ যদি বহুত নম্বৰ আছে তেতিয়াহ'লে আপুনি ভাইভাত যদি আকৌ পায় তেতিয়াহ'লে আপোনালোকৰ নাম আহিব তথাপিও আমি যিহেতু ভাইভাত যিহেতু পাঁচ নম্বৰ আছে পাঁচৰ ভিতৰত আপোনালোকে পাঁচ ল'ব চেষ্টা কৰিব আপোনাৰ কিমানখিনি নম্বৰ পাইছে আপুনিতো গম পোৱা নাই বা মই কিমান পাইছোঁ বা আপুনি কিমান পাইছে বা আপোনাৰ লগৰজনে কিমান পাইছে আপুনি গম পোৱা নাই কিন্তু আপোনালোকক ভাইভা দিবলৈ বা স্কিল টেষ্ট দিবলৈ আপোনালোকক মাতিছেহে বা আপোনালোকে কোৱালিফাই হৈছে কিন্তু কিমান বা কিমানখিনি আপুনি নম্বৰ পাইছে সেইটো কোনো গম পোৱা নাই তাৰ কাৰণে আপোনালোকে যিহেতু এক পইণ্টৰ কাৰণে যিহেতু চাকৰি নহয় এক নম্বৰৰ কাৰণে চাকৰি নহয় সেইটো কাৰণে আপোনালোকক পাঁচ নম্বৰ যিহেতু যথেষ্ট নম্বৰ আপুনি যদি পাঁচৰ ভিতৰত পাঁচ পায় বহুতো ভাল লাগিব আপোনাৰো ভাল লাগিব বা আপোনাৰ চাকৰি হোৱাৰো চান্স থাকিব হয়তো কিছুমানৰ এনেকুৱা আছে বহুত নম্বৰ পাইছে তেওঁ কিন্তু তেওঁ ভাইভাত এক দুই পাইছে তেওঁৰ চাকৰি হৈছে কাৰণ কিয় তেওঁ ৰিটাৰ্ণতে বহুতখিনি নম্বৰ পাই থৈ দিছে তাৰ কাৰণে তেওঁক মানে পিছফালাব আপুনি পৰা নাযায় কাৰণে আপুনি ফেইল হৈ গ'ল বা আপুনি বেছি নম্বৰ পালে আনজনে আপোনাক ফেইল কৰিব নোৱাৰিব যিমান ভাইভাত নম্বৰ পালেও তথাপিও আমাৰ ভাইভাৰ যিহেতু পাঁচ নম্বৰ সেইটো কিন্তু আপোনাৰ জৰুৰী কাৰণ কিয়
একপইনৰ কাৰণে আপুনি ওলাহিব লাগিব পাৰে তাৰ কাৰণে কৈছো আপোনালোকে যেতিয়া ফাইভা দিবলৈ যাব ধুনীয়াকৈ সিনসিয়ৰ হৈ যাব ড্ৰেছ পোছাক তাৰ পিছত আপোনালোকে দাড়ি চুলি কাটি ধুনীয়াকৈ আপোনালোকে সিম্পল ভাবে যাব তেতিয়া আপোনালোকে ভাল এটা নম্বৰ পাব বা আপোনাক আপুনি ভাল ৰেসপন্স দিব জানিব লাগিব তেওঁলোকৰ বা ডাঙৰ প্ৰতি সন্মান কেনেকুৱাকৈ কৰে যিহেতু ছয় সাতজন আপোনালোকৰ আপোনাক ছয় সাতজন মানুহে যিহেতু আপোনাক ইণ্টাৰভিউ ল'ব আৰু আপোনালোকে হয়তো ইউ পি এছ চি এ পি এছ চি এনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ'বোৰ চাই আছে বা আপোনালোকে এতিয়া বৰ্তমান চাই লওক কেনেকুৱাকৈ আপোনালোকৰ ইউ পি এছ চি এ পি এছ চিত প্ৰশ্নবিলাক সোধে তেনেকুৱাকৈ আপোনালোকে চাই ল'ব আৰু যিহেতু আমি অসম পুলিচত আমাকো তেনেকুৱাকৈ সুধিছিল মই যিখিনি কথা কৈ আছোঁ বা আপোনালোকৰ এই ইউক্ৰেইনৰ যুদ্ধ কিমান দিন চলিলে ইউক্ৰেইন ৰাছিয়া যুদ্ধ তেনেকুৱা ধৰণৰ আপোনালোকক কুৱেশ্যন সুধিব পাৰে বা আপোনালোকৰ নতুন ৰাষ্ট্ৰপতি কোন হ'ল তেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে যিবিলাক কাৰেণ্ট এফেয়াৰ্ছ আছে সেইবিলাক আপোনালোকে ধুনীয়াকৈ চাই যাব তো মানে কি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত আপোনাক সুধিব আৰু কাৰ কপালত কি আছে আৰু কাক কি সোধে আপুনি গমেই নাপাব আৰু ফাইবাৰ এটা প্লাছ পইণ্ট আছে বন্ধুসকল আপুনি যদি প্ৰশ্ন এটা আপোনাক সুধিলে কি বা ভাৰতৰ ৰাষ্ট্ৰপতি বৰ্তমান কোন আপুনি যদি তৎক্ষণাত এনচাৰ দিব লাগিব তেতিয়াহে আপোনাৰ প্লাছ পইণ্ট হ'ব যদি আপোনালোকে ভাৰতৰ ৰাষ্ট্ৰপতি কোন বুলি কোৱাৰ পিছত যদি আপুনি ভাবি থাকে তেতিয়াহ'লে তেওঁলোকে কৈ দিব বা অমুক আপুনি যিমানে ফাৰ্ষ্টত আপোনালোকে এনচাৰ দিব পাৰে সিমানে আপোনাৰ প্লাছ পইণ্ট বা আপুনি ভাল এটা নম্বৰ পাব বন্ধুসকল ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আপোনালোকে এইখিনি ফ'ল' কৰি আপোনালোকে ধুনীয়াকৈ যাব ভাল এটা নম্বৰ পাব ভিডিঅ'টো আৰু ইমান সমাপ্ত কৰিছোঁ জয় অসম